পোহৰৰ উৎসৱ দীপাৱলীলৈ মাথো এটা দিন আওহীৰ আন্ধাৰ নাকি আলোকিত হ'ব দশোদিশ আটক ধুনীয়া নানা ৰঙী চাকিৰে ভৰিছে ৰাজ্যৰ বজাৰ লক্ষ লক্ষ থলুৱা মাটি চাকি নিৰ্মাণ কৰাত ব্যস্ত ৰাজ্যৰ মৃৎশিল্পীসকল বজাৰৰ ভিন্ন ৰঙী মাটি চাকিৰ পৰা থলুৱা শিল্পীয়ে নিৰ্মাণ কৰা মাটি চাকিলৈ বজাৰৰ পৰা কমাৰ শাললৈ সকলোতে কেৱল সীমাহীন ব্যস্ততা দীপাৱলীৰ নিশা ঘৰৰ চৌহদ আলোকিত কৰিবলৈ সকলো ওলাই আহিছে বজাৰলৈ পোৱালিটো এতিয়া ভাল লাগে লাইটৰ ছিজন ৰং বিৰঙৰ বেলেগ বেলেগ ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰৰ লাইটো আহে ভাল লাগে কালাৰফুল লেটেষ্ট আহিছে এইসব ষ্টাৰ টাইপৰ লাইট আছে এইটো আপোনাৰ কেণ্ডেল লাইট আছে এইসব টাইপৰ লেটেষ্ট এই নিয়ন কালাৰ আৰু এইটো আপোনাৰ গল্ডেন চাই আছে গোলাঘাট জিলাৰ সাউতলীৰ ৰামা শংকৰৰ এতিয়া চকুত টোপনিয়েই নাই কাৰণ দিনক ৰাতি কৰি ৰাতিক দিন কৰি নিৰ্মাণ কৰিব লাগে মাটি চাকি পোহৰৰ উৎসৱ দীপাৱলীতেই চাহিদা বাঢ়ে মৃৎশিল্পী ৰামা শংকৰৰ হাতৰ মাটিৰ চাকিৰ আমি দীপাৱলীৰ সময়তে সকলো প্ৰকাৰৰ মাটিৰ চাকি ঘট মলা ডাঙৰ চাকি সকলো প্ৰকাৰ যিটো আমাক দীপাৱলীত লাগে যিবিলাক সামগ্ৰী আমি সকলো সামগ্ৰী আমি তৈয়াৰ কৰিছোঁ এতিয়ালৈকে প্ৰায় 1,00,000ৰ ওচৰাওচৰি আমি মাটি চাকি তৈয়াৰ কৰিছোঁ বোকাখাটতো ব্যস্ততাৰ অন্ত নাই মৃৎশিল্পীৰ হাজাৰ হাজাৰ মাটিৰ চাকি চাকত বনাই ৰ'দত শুকুৱাইছে শিল্পীসকলে বছৰ বছৰ ধৰি নিজ গৃহতে মাটিৰ চাকি তৈয়াৰ কৰি এওঁলোকে চলাই আহিছে একো একোখন ঘৰ গুৱাহাটীৰ বজাৰতো খদম দম লাগিছে মাটি চাকি ৰঙীন লাইট আতচবাজি বিচাৰি গ্ৰাহকে ভিৰ কৰিছে প্ৰতিখন বজাৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ